নমস্কার সকলকে স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি কেইজনমান আচলতে যুৱকে তেওঁলোকে শিক্ষা ল'বলৈ গৈ দিল্লীৰ পৰা এটা ব্যৱসায় লৈ আনিছে আমাৰ মৰাণত, আৰু মৰাণত ফাৰ্ষ্ট টাইম আনিছে আৰু নিজে আত্মনিৰ্ভৰশীল হৈছে, আৰু আমিও ব্যৱসায়টো দেখিবলৈ পাইছোঁ। আৰু আজি তেওঁৰ দোকানলৈ আহিলোঁ, দোকানখন খুব সৰু কিন্তু কেনেধৰণে কি পায় আপোনালোকক অকণমান জনাবলৈ চেষ্টা কৰিম। আৰু এই দোকানৰ এখেতে এজন আপোনালোকে এজন মিলি কৈছে তিনিজন মিলি কেনেকৈ ভাবিলে কথাটো আপোনালোকে দিল্লীত পঢ়ি থকা? আমি মই চেন্নাইত পঢ়ি আছিলোঁ, ইংলিছ আছিলে, চাইল্ডহুড ফ্ৰেণ্ড হয় মানে এইফালে এজন। আমি তিনিজনে মানে এনে এদিন মৰাণ আহিছিলোঁ মই ফুৰিবলৈ, আমি এনে প্লেন কৰিলোঁ কি এইফালে ট্ৰাই কৰোঁ। এইটো শৰ্মাঘাট এটা ফ্ৰেঞ্চাইজি হয়, দিল্লী বেছ ফ্ৰেঞ্চাইজি হয়, লাষ্ট আপোনাৰ গুৱাহাটীত আছে, 4-5 আউটলেটছ আছে গুৱাহাটীত। ত' আমি সেনেকৈ কণ্টেক্ট কৰি দিল্লীৰ লগত এটা ফ্ৰেঞ্চাইজি আউটলেট আমি ইয়াত অপেন কৰিলোঁ মৰাণত। আচ্ছা, আপোনালোকে কেইজনে আৰম্ভ কৰিছে ইয়াত? তিনিজন পাৰ্টনাৰশ্বিপত। আৰু কেনেকুৱা প্ৰথম কিমান দিন হ'ল এইখন খোলা? এইটো একজেক্টলি আজি ওৱান উইক। আৰু মৰাণৰ এডোখৰ কি ঠাই আছে বুলি আপোনালোকে এড্ৰেছটো অকণমান কৈ দিওঁ? এই তেতিয়া MMC ক্ৰছ কৰি কুশলনগৰৰ গৰিটো পাৰ কৰি এইটো শৰ্মাঘাট আমাৰ আউটলেট ইয়াত আছে। মৰ্ণিং 11:30 পৰা ৰাতি 9:30লৈকে অৰ্ডাৰছটো হোম ডেলিভাৰী এভেইলেবল হ'ল আমাৰ বি ডেলিভাৰীৰ লগত কণ্টেক্ট হ'ল, এতিয়া আমি হোম ডেলিভাৰী প্ৰভাইড কৰাই। আচ্ছা, আৰু আপোনালোকৰ ইয়াত আইটেমবিলাক কি কি আছে? মেইনলি শাৱাৰমা একচুৱেলি এটা ৰোলেই হয়, শাৱাৰমা আপুনি এতিয়া চাব মেচিন যোনটো হয় মানে এটা ৰোলেই হয়, এইটো আমি অলপ চাব পাৰিম, দেখাব পাৰিম ডেফিনেটলি। দৰ্শকসকলক অকণমান আপোনালোকক দেখাই দিওঁ কেনেধৰণে তেওঁলোকক শাৱাৰমাৰ ৰোল বনায় নে কি, মইতো নাজানো বিশেষ। কিন্তু এই ছিষ্টেমটো, এই দোকানখন আচলতে ফাষ্টফুড বুলিয়ে ক'ব লাগিব, ফাষ্টফুডৰ এটা বেলেগ এটা ইউনিক ষ্টাইলৰ দোকান আচলতে, আৰু ময়ো প্ৰথমবাৰ দেখিছোঁ। আৰু বলক আপোনালোকক অকণমান ভিতৰত কেনেধৰণে কি কেনেকৈ ধৰণে ৰোল বনায় আৰু চিকেনটো ঘূৰি থাকে বুলি কৈছে, ময়ো দেখিছোঁ দূৰৰ পৰা, ত' আপোনালোকেও দেখাই দিওঁ বলক। চিকেনটো ৰোষ্ট হৈ আছে আৰু আমি ফাৰ্ষ্ট আমি 6 hours মেৰিনেট কৰি থওঁ ৰাতিপুৱা কৰি, তাৰপৰা 6 hours মেৰিনেট হোৱাৰ পাছত তাৰপিছত এইটো চিকেনত এইটো এনেকৈ কানেক্ট হোৱা হয়, তাৰপাছত মিনিমাম 2 hours ৰোষ্ট হোৱাৰ পিছত ৰেডি কৰি দিয়ে। ইয়াত অকল চিকেন বেষ্ট আছে? চিকেন বেষ্ট আছে, চিকেন বেষ্টৰ আইটেমহে আপোনালোকে মানে প্ৰভাইড কৰে? বনলেছ হয় কমপ্লিটলি। হয় হয় হয়, চেষ্ট পাৰ্ট এণ্ড লেগ বনলেছ কিন্তু। আৰু ইয়াত আপোনালোকৰ আইটেম এইটো ৰুটি টাইপ বুলিয়ে কৈছোঁ মই, কি বনি আছে মানে? এইটো একচুৱেলি ৰুটি নহয়, পিজা ব্ৰেড বেলেগে এটা হয় মানে এইটো, এইটো মানে প্ৰচিজাৰে বেলেগ হয়, এইটো হয় ময়দাৰে হয় কিন্তু প্ৰচিজাৰটো মানে বহুত বেলেগ হয় এইটো। তাৰপিছত পিজাৰ ব্ৰেডৰ লগত মানে শৰ্মা মিটটো মিক্স হয়, তাৰপিছত আমাৰ এইবোৰ কমপ্লিট হয়। এতিয়া এটা ৰোল চাৰ্ট চাৰ্ট কৰে আমি, ৰোল এটা অকণমান দেখাই দিয়কচোন কেনেধৰণে তেন্দুৰী এখেত স্পেচিয়েলি মানে দিল্লীৰ পৰা। আচ্ছা, আপোনাৰ নাম? খুশি ৰাজপুত। আচ্ছা, এই কাম মতলব ইসমে কাম কৰতা হোৱা কিতনা চাল হ'ল আপুনি? 4 সাল হৈছে। আচ্ছা, উস কোম্পানী মে আপ মতলব জব কৰতে হে? আবি কিয়া বনাঙ্গে আপ? তন্দুৰী মছালা চিকেন শৰ্মা। তন্দুৰী মছালা চিকেন শৰ্মা, ইসমে কিয়া দিয়া হে আবি? ये तंदूरी मसाला का सीजनिंग है। हाँ हाँ,
तो हम अभी टेस्ट करेंगे, टेस्ट कर देखा कह आसो अपने के गल आम कि कैसे यू नाम तो पहले मसाला चिकेन शर्मा तंदूरी मसाला चिकेन शर्मा आ गल और आम टेस्ट कर कुशलदा मोर कुशलदाओ आ टेस्ट कर कुशलदा प्रथम टेस्ट कर टेस्ट कर টেস্টো বহুত বেলেগ মানে ইউনিক টেস্ট আমি জেনারেলি খাই থাকো রোল নিচিনা নহয় কুফলে কলে মই তো কোৱা নাই বহাই পেলাই কুফলে নিজে টেস্ট কৰিছে আৰু আহক আপোনালোকে মৰাণৰ আপোনাৰ এমএমচিৰ ওচৰতে আছে আৰু খুব বৰ দোকান আৰম্ভ কৰিছে তেওঁলোকক অকণমান উৎসাহ যোগাওক আৰু হেবুলি আসলে ভিডিওটো বনাই দিলোঁ আত্মনিৰ্ভৰশীল হৈছে আৰু এটা পঢ়াৰ লগতে শিক্ষাৰ লগতে তেওঁলোকে এটা ব্যৱসায় লৈ আনিবলে সক্ষম হৈছে তে হেতু এটা ডাঙৰ কথা আহিব পাৰে খায়ো টেষ্টফুল পাব খাই মজা ন মানে ৰুটি বুলি কৈছো মই ৰোলটো এক্সেক্টলি আটা নাই ময়দা হয় ময়দা হয় দেন অলপ কাফি ইউজ হয় ইয়াত সল্ট মিক্স কৰি এটা ছিজনিং হয় বেলেগকে দেন টু আৱাৰ্চ লাগে ৰুটিটো পৰা মানে আনিবলৈ তাৰপিছত খাদ্যটো এটা ফেচ যাওঁ হয় কেনেকুৱা পাইছে আপুনি মজা লাগিছে আপুনি তো আগতে কত খাইছো কৈছিলে হেলাবৰত খাইছিলে কালি দেখি গল আৰু আজি আহিলে টেষ্ট কৰিছে ভাল লাগিছে ন ভাল লাগিছে মানে ৰেটিংস মানে ভাল দিব ভাল দিব আৰু ইয়াৰ প্ৰাইছবোৰ চাই লওক বৰ বিশেষ হেৰিও নহয় আপোনাৰ 130 ৰিজনেবল প্ৰাইছ আৰু 130 125 140 190 চিকেন টিক্কা মানে গোটেইখিনি কবলৈ সক্ষম নহয় চিকেন টিক্কা মই খাবলৈ দিলোঁ